অতি কম সময়ৰ ভিতৰত পাৱাৰ পইণ্ট প্ৰেজেণ্টেশ্যন শিকিবৰ কাৰণে ভিডিঅ'টো আপোনালোকে শেষলৈকে চাওক। ষ্টাৰ্টত ক্লিক কৰি মোৰ মাইক্ৰছফ্ট অফিচ পাৱাৰ পইণ্ট 2007 সেইটো মই উলিয়ালোঁ। এইটো আমি প্ৰথম প্ৰথম চিনাকি হ'ব লাগিব ইয়াতে কি কি বস্তু আছে। পাৱাৰ পইণ্ট প্ৰেজেণ্টেশ্যনৰ প্ৰথম প্ৰথম আমি দেখিবলৈ পাইছোঁ একেবাৰে ওপৰত এডাল বাৰ দেখিছোঁ। সেই বাৰডালৰ এই বুটমটোক কোৱা হয় অফিচ বুটম। এইখিনি এটা বুটন আছে, বুটমটোক অফিচ বুটম বুলি কোৱা হয়। আৰু লগৰ যিটো লগৰ এইখিনিতে এইডাল বাৰ কুইক এক্সেছ বাৰ বুলি কোৱা হয়, এইখিনিত এডাল কুইক এক্সেছ বাৰ বুলি কোৱা হয়। তাৰপিছত আহিলে প্ৰেজেণ্টেশ্যন, যিটো নেকি প্ৰেজেণ্টেশ্যন বুলি কৈছে, এইটো প্ৰেজেণ্টেশ্যন 1 মাইক্ৰছফ্ট পাৱাৰ পইণ্ট। এইটো হৈছে প্ৰেজেণ্টেশ্যন ফাইলটোৰ নাম। প্ৰেজেণ্টেশ্যন 1 ছেভ কৰা নাই, ছেভ নকৰালৈকে আমাৰ এইটো প্ৰেজেণ্টেশ্যন 1 বুলি থাকিব। যেতিয়া আমি ছেভ কৰি দিম ফাইলটো, তেতিয়া যি নাম দিওঁ সেই নামটো ইয়াতে প্ৰকাশ পাব। তাৰপিছত লাষ্টত তিনিটা বুটন গমেই পাইছোঁ আমি। এই তিনিটা বুটন এটা হ'ল এইটো মাইনাছ মিনিমাইজ বুটন, মাজৰটো হ'ল মেক্সিমাইজ অ'ৰ ৰিষ্টোৰ বুটন, লাষ্টৰটো ক্লোজ বুটন। এতিয়া কথা হ'ল আমি ইয়াৰ পিছত আমি এডাল বাৰ দেখিবলৈ পাইছোঁ, এইডাল বাৰক কোৱা হয়, এইডাল হৈছে মেনু বাৰ। এই মেনুত আগতে মেনু বাৰ বুলি কৈছিলে, আজিকালি ৰিবন বুলি কয়। আৰু ৰিবন বুলি ক'লে সাধাৰণতে আমি এই গোটেই পৰ্চনটোকে বুজা যায়। ৰিবন বুলি ক'লে এইখিনিৰ পৰা আপোনাৰ এই গোটেই পৰ্চনটোকে ৰিবন বুলি কোৱা হয়। ৰিবনৰ আটাইতকৈ ওপৰত আছে মেনুডাল। এই মেনুডালত কি কি আছে আমি চাওঁ। হোম আছে, ইনচাৰ্ট আছে, তাৰপিছত ডিজাইন, এনিমেশ্যন, শ্লাইড শ্ব'। আমি দেখিবলৈ পাইছোঁ যে প্ৰত্যেকটো বুটনত ক্লিক কৰাৰ লগে লগে ৰিবনডালৰ ফাংচনবিলাক চেঞ্জ হৈ যায়। তাৰ যিবিলাক শ্বৰ্টকাট আছে, বিভিন্ন ফাংচনৰ শ্বৰ্টকাটবিলাক চেঞ্জ হৈ যায়। আমি সেই শ্বৰ্টকাটবিলাক ইউজ কৰি আমি বিভিন্ন ধৰণৰ কাম কৰিব পাৰিম ইয়াত। তাৰপিছত ইনচাৰ্ট বুটনত ক্লিক কৰিলে বেলেগ এটা ৰিবন দেখিবলৈ পাওঁ, ডিজাইনত কৰিলে ঠিক তেনেদৰে বেলেগ বেলেগ দেখিবলৈ পাওঁ। যে আমি প্ৰথম কথা হ'ল আমি এখন শ্লাইড এই যিখন আমি ইয়াত লেফ্ট ছাইডত দেখিছোঁ, এইটো নাম্বাৰ 1 শ্লাইড, আৰু ৰাইট ছাইডে ডাঙৰকৈ দেখা গৈছে শ্লাইডখন। আমি এই শ্লাইডখনত আমি যিকোনো ডকুমেণ্ট নাইবা পিকচাৰ চিকচাৰ ড্ৰ কৰিব পাৰোঁ, লিখিব পাৰোঁ, চাৰ্চ মুভি বা যিকোনো অডিঅ' ফাইল ইয়াত প্লাচ কৰিব পাৰিম। কেনেদৰে কৰা হয় সেইটো আমি পিছত, তাৰ আগতে আমি জানিম কেনেদৰে এখন শ্লাইডৰ পিছত আন এখন শ্লাইড কেনেকৈ প্লাচ কৰা হয়। এটা প্ৰেজেণ্টেশ্যন বনাবৰ কাৰণে ইয়াত নাম্বাৰছ শ্লাইড বিভিন্ন ধৰণৰ শ্লাইডৰ প্ৰয়োজন হয়। গতিকে এখনৰ পৰিৱৰ্তে আন আৰু এখন কেনেদৰে আমি যোগ কৰিম, ইয়াৰ লগত যোগ কৰিবৰ কাৰণে নিউ শ্লাইডত গৈ এই নিউ শ্লাইড যিটো হোম বটনত ক্লিক কৰিলে আমি পাম। হোম বটনত ক্লিক কৰি পেলাই নিউ শ্লাইডত গ'লে আমি বিভিন্ন ধৰণৰ লেআউট দেখিবলৈ পাম। তাৰ ভিতৰত যিটো লেআউট আমাৰ প্ৰয়োজন সেই লেআউটটো আমি ছিলেক্ট কৰিম। মোক প্ৰয়োজন হয় ছাপ'জ ছেকেণ্ড শ্লাইডৰ কাৰণে এইটো লেআউট, গতিকে মই এইটো লেআউটত ছিলেক্ট কৰিম। দুখন শ্লাইড অলৰেডি হ'ল, আৰু এখন শ্লাইড আমি পাবৰ কাৰণে আকৌ আমি নিউ শ্লাইডত ক্লিক কৰিব পাৰোঁ, নাইবা আমি কণ্ট্ৰল এম প্লাছ কৰিলেও নতুন এখন শ্লাইড যোগ হৈ যাব। কণ্ট্ৰল প্লাছ এম নাইবা আমি ৰাইট ক্লিক কৰি এই ঠাইত লেফ্ট ছাইডৰ ৰাইট ক্লিক কৰিলে এখন মেনু দেখা পাম, তাতো আমি নিউ শ্লাইড বুলি পাম। তাতে ক্লিক কৰিলে এখন নতুন শ্লাইডৰ সৃষ্টি হৈ যাব। মই এতিয়া তিনিখন শ্লাইড অলৰেডি সৃষ্টি কৰিলোঁ। এই তিনিখন শ্লাইড প্ৰথমতে মই লিখি ল'ম, কি কি লিখি ল'ম মই ইয়াতে টাইপ কৰি লিখিব পাৰোঁ। মই এতিয়া লিখিম যে মই কম্পিউটাৰৰ মেমৰিৰ ওপৰত এখন তিনিখন শ্লাইড বনাম। মেমৰি লিখি থাকোঁতে যথেষ্ট সময়ৰ প্ৰয়োজন হ'ব, গতিকে মই ভিডিঅ'টো অলপমান স্কিপ কৰি দিছোঁ। ঠিক আছে, মই এইটো গোটেই বক্সটো ডিলিট কৰি ইয়াতে পেষ্ট কৰি দিওঁ। তেনেকৈ পেষ্ট কৰিব পাৰি, অসুবিধা একো নাই। ব্লেংক ডকুমেণ্ট লৈও আমি এটা পেষ্ট কৰি দিলোঁ। ছেকেণ্ড শ্লাইড হৈ গ'ল, তাৰপিছত থাৰ্ড শ্লাইডখনো মই তেনেকৈ কৰোঁ। থাৰ্ড শ্লাইডখনতো পিকচাৰ আছে। থাৰ্ড শ্লাইডখনত ডাইনামিক ৰেম, এই ডাইনামিক ৰেমৰ কণ্টেণ্টটো ইয়াৰ আগৰ শ্লাইডখনতে 2 নম্বৰ শ্লাইডখনতে আহিব। এছ টি ৰেম দেন কণ্ট্ৰল
ডাইনামিক ৰেম বাৰু ঠিক আছে। ইয়াৰ পিছত ইয়াতে থাৰ্ড শ্লাইডখন দিম, থাৰ্ড শ্লাইডখনত আছে নন ভলাটাইল মেমৰি, নন ভলাটাইল মেমৰি কাক কোৱা হয় সেইখিনি কপি পেষ্ট কৰি দিলোঁ। নন ভলাটাইলটো কাট তলত নন ভলাটাইল মেমৰি বিষয়ে দিলোঁ। নট পাৱাৰ্ড এক্সাম্পল নন ভলাটাইল মেমৰি দিছোঁ। অ'কে, আফটাৰ ডেট পিকচাৰটো কপি কৰি মই ইয়াতে ডাইৰেক্ট পেষ্ট কৰি দিব পাৰোঁ, কোনো ডিজাইন চিজাইন দৰকাৰ নাই। বাছ, বেলেগ লেআউট নহ'লে হ'ব। তিনিখন শ্লাইড মই অলৰেডি লিখি ল'লোঁ, এইটো আখৰখিনি কালাৰটো এতিয়া ক্ৰিম কালাৰকে এতিয়া তিনিখন শ্লাইড হ'ল। এই তিনিখন শ্লাইডত মই যদি ৰাইজক প্ৰদৰ্শন কৰিব পাৰে এতিয়াও মই প্ৰদৰ্শন কৰিব পাৰিম। প্ৰদৰ্শন কৰিবৰ কাৰণে, শ্ব' কৰিবৰ কাৰণে, শ্লাইড শ্ব' কৰিবৰ কাৰণে এই মেনুডালৰ শ্লাইড শ্ব' বুটনত গৈ ফ্ৰম বিগিনিঙত ক্লিক কৰি দিলে আমাৰ শ্লাইডখন শ্ল' হৈ যাব। এখন শ্লাইড আহিলে ক্লিক কৰি দিলে নেক্সট শ্লাইডখন আহিব, আকৌ এবাৰ ক্লিক কৰি দিলে তাৰ নেক্সট শ্লাইডখন আহিব, আকৌ এবাৰ ক্লিক কৰিলে এণ্ড অফ শ্লাইড শ্ব' শেষ হৈ গ'ল। গতিকে এইটো শ্লাইড ডিজাইন আমি দেখুৱালোঁ বহুত চিম্পলি, জাষ্ট টাইপ কৰিলোঁ আৰু শ্ব' কৰি দিলোঁ। ইয়াতে কোনো ধৰণৰ এফেক্ট নাই, দেখিবলৈ ধুনীয়া হ'ব লাগিব, তেতিয়াহে মানুহে চাই ভাল পাব। আৰু ষ্টুডেণ্টৰ ক্ষেত্ৰত সাধাৰণতে বেছি এট্ৰেক্টিভ হ'লে তেওঁলোকৰ বেছি মনোযোগ হয়, এটেনশ্যন দিয়ে। গতিকে আমি এট্ৰেক্টিভ কৰিবৰ কাৰণে আমি কি কি কৰিব লাগিব, দুটা কাম কৰিব লাগিব, এটা হ'ব শ্লাইড ট্ৰেঞ্জিশ্যন, আনটো হ'ব শ্লাইড এনিমেশ্যন। শ্লাইড ট্ৰেঞ্জিশ্যন, শ্লাইডবিলাক কেনেদৰে এপিয়াৰ হ'ব সেইটোকে ট্ৰেঞ্জিশ্যন বুলি কোৱা হয়। তাৰপিছত কেনেদৰে ইয়াত থকা অবজেক্টবিলাক, টেক্সটবিলাক কেনেদৰে এপিয়াৰ হ'ব সেইটোক এনিমেশ্যন কৰি দিব লাগিব। তাৰ আগতে আমি প্ৰথম এই শ্লাইডবিলাকৰ এটা কালাৰ দিব পাৰোঁ। শ্লাইডৰ বিভিন্ন ধৰণৰ থিম আছে, থিমবিলাক আমি দিব পাৰোঁ, কালাৰিং কৰি দিব পাৰোঁ। থিমবিলাক দিবলৈ কাৰণে আমি ডিজাইনত গৈ এই ইয়াত থকা যিবিলাক দেখা পাইছোঁ ইয়াতে আমি কি দেখিছোঁ, এইকেইটা কোৱা হয় থিম। এই থিমকেইটা আমি যিকোনো এটা থিম ছিলেক্ট কৰি আমি দিম। এইটোত ক্লিক কৰিলে আৰু বিভিন্ন ধৰণৰ থিম দেখা যায়। এইটোত যিকোনো এটা থিমৰ ওপৰত গৈ আমি ক্লিক কৰি দিলে গোটেই থিমটো গোটেইবিলাক শ্লাইডৰ কাৰণে হৈ যায়। কিন্তু মই নিবিচাৰোঁ গোটেইবিলাক শ্লাইডত যে একেটাই থিম হওক, মই প্ৰত্যেকটো শ্লাইডত ছাপোজ মই বেলেগ বেলেগ থিম দিব বিচাৰিছোঁ, তাৰ কাৰণে মই আনডু কৰি দিওঁ। আনডু কৰি এতিয়া ফাৰ্ষ্ট শ্লাইডখনত ছাপোজ মই এই থিমটো দিম, গতিকে এই থিমটোৰ ওপৰত গৈ মাউচটো পইণ্ট কৰি পেলাই, ক্লিক কৰিব নালাগে, মাউচটো জাষ্ট পইণ্ট কৰি পেলাই ৰাইট ক্লিক কৰিব লাগিব। ৰাইট ক্লিক কৰিলে দেখা যাব মেনু এখন কি লিখা আছে, তাত এপ্লাই টু ছিলেক্টেড শ্লাইড, এপ্লাই টু ছিলেক্টেড শ্লাইড, এপ্লাই টু অল শ্লাইড। মই অল শ্লাইড নকৰোঁ, এপ্লাই টু ছিলেক্টেড শ্লাইড বুলি ইয়াতে ক্লিক কৰি দিম। ক্লিক কৰি দিলে সেই এক নম্বৰ শ্লাইডখনতে সেই পাৰ্টিকুলাৰ থিমটো আহিব। আৰু ছেকেণ্ড যিখন শ্লাইড আছে ইয়াত এটা বেলেগ এটা থিম দিম, এইটো দিবৰ কাৰণে মই ইয়াত ৰাইট ক্লিক কৰিম। ৰাইট ক্লিক কৰি এপ্লাই টু ছিলেক্টেড শ্লাইড, এইটো থিম ছেকেণ্ডখনত আহিল। থাৰ্ডখনত মই একো থিম দিব নিবিচাৰিম, মই জাষ্ট এটা বেকগ্ৰাউণ্ড কালাৰ দিব বিচাৰিছোঁ। গতিকে আমি বেকগ্ৰাউণ্ড এই থিম ইউজ নকৰি আমি বেকগ্ৰাউণ্ড কালাৰটোও দিব পাৰোঁ। বেকগ্ৰাউণ্ড কালাৰ দিবৰ কাৰণে আমি ৰাইট ক্লিক কৰি এই শ্লাইডখনৰ ওপৰত যিকোনো এখন ঠাইত, টেক্সট বক্সৰ ওপৰত নহয় যিকোনো এখন ঠাইত গৈ ফৰ্মেট বেকগ্ৰাউণ্ড, ইয়াত যিটো আছে ফৰ্মেট বেকগ্ৰাউণ্ডত গৈ ক্লিক কৰি দিলে আমি ইয়াতে এটা বেকগ্ৰাউণ্ডত বিভিন্ন ধৰণৰ বেকগ্ৰাউণ্ড আহিব, ছলিড ফিল, গ্ৰেডিয়েণ্ট ফিল, পিকচাৰ অৰ টেক্সাৰ। ইয়াত পিকচাৰ আমি পিকচাৰ নাইবা টেক্সাৰ, ইয়াত বিভিন্ন ধৰণৰ টেক্সাৰ আছে, ইয়াত দিব পাৰোঁ।
গ্রেডিয়েন্ট ফিল হল দুটা কালার থাকিব প্রিসেট কালার অলরেডি দিয়া হয়েছে সিলেক্ট করব যিকোনো একটা সিলেক্ট করলে হল নাইবা আমি নিজে বনায়ও দিব পারো প্রিসেট ইয়াতে বাৰু ঠিক আছে গ্রেডিয়েন্ট ফিল পিকচার ফিল পিকচার একটা নতুন পিকচার একটা আমি ইনসার্ট করি ফাইলত থাকা একটা পিকচার ইয়াতে মই ক্লিক করি পিকচার মই আনি পেলাই ইয়াতে দিব পারো মই এতিয়া বর্তমান একো পিকচার নিদিও ইয়াত মই এতিয়া জাস্ট গ্রেডিয়েন্ট ফিল এটাই দি দিও এটোই ঠিক আছে এটো বেলেগ এটা দি দিওঁ পিকচার এইটো কালাৰ দি দিলোঁ ঠিক আছে এতিয়া তিনিখন শ্লাইডৰ মোৰ বেকগ্ৰাউণ্ড কালাৰ হৈ গ'ল এতিয়া মই শ্ব' কৰি চাওঁ এটলিষ্ট আগতকৈ অকণমান শ্লাইডকেইখন দেখিবলৈ ভাল হ'ল কালাৰ আহি গ'ল এই ছেকেণ্ড শ্লাইডখন দেখিছোঁ যে আমাৰ তলত যথেষ্টখিনি স্পেচ আছে গতিকে মই ছেকেণ্ড শ্লাইডখনৰ অকণমান লিখনিখিনি বহল কৰি দিব পাৰিম ডাঙৰ কৰি দিব পাৰিম গোটেইখিনি ছিলেক্ট কৰি মই হোম বুটনত গৈ ইয়াত যিটো নেকি ফ্ৰণ্ট আছে ফ্ৰণ্টৰ চাইজটো মই বঢ়াই দিলোঁ ফ্ৰণ্টৰ চাইজটো বঢ়াই দিলোঁ বক্সটো অলপমান বঢ়াই দিলোঁ ঠিক আছে হ'ল প্ৰায় হৈ গৈছে এতিয়া মই শ্ব' কৰিম ফ্ৰম বিগিনিং বিগিনিঙৰ ফাৰ্ষ্ট শ্লাইডখন আহি গ'ল ডাইৰেক্ট আহিছে ইয়াত একো এনিমেশ্যন নাই বা একো ট্ৰেঞ্জিশ্যনেল এফেক্ট নাই আকৌ এবাৰ ক্লিক কৰিলোঁ এখন ডাইৰেক্ট আহি গ'ল তেনেকৈও শ্ব' কৰিব পাৰে কিন্তু ইমান এটা এট্ৰেক্টিভ হোৱা নাই এতিয়া মই শ্লাইডৰ ট্ৰেঞ্জিশ্যনেল এফেক্ট কেইটা দিম শ্লাইডখন কেনেদৰে এপিয়াৰ হ'ব এনিমেশ্যনত গৈ শ্লাইড ট্ৰেঞ্জিশ্যনেল এফেক্ট দিবৰ কাৰণে আমি এনিমেশ্যনত প্ৰথমতে যাব লাগিব তাৰপিছত এনিমেশ্যনত গৈ কাষ্টম এনিমেশ্যনত পিছত যাম আমি প্ৰথম শ্লাইড ট্ৰেঞ্জিশ্যন ক'বৰ কাৰণে এইবোৰক হৈছে শ্লাইড ট্ৰেঞ্জিশ্যন এইবোৰ হৈছে এই গোটেইখিনি এইখিনিক কোৱা হয় ট্ৰেঞ্জিশ্যনেল এফেক্ট মোৰ ইয়াতে কোৱা হয় এইটো কি ট্ৰেঞ্জিশ্যনেল ইয়াত লিখাই আছে ট্ৰেঞ্জিশ্যন টু দি শ্লাইড কেনেকুৱা ধৰণৰ শ্লাইড কেনেকুৱা ধৰণৰ ট্ৰেঞ্জিশ্যন আমি দিম এইটো হৈছে এনেকুৱা ধৰণৰ ট্ৰেঞ্জিশ্যন মানে লেফ্ট ছাইডৰ পৰা আহিব এইটো ৰাইট ছাইডৰ পৰা শ্লাইডখন এপিয়াৰ হ'ব এইটো ওপৰৰ পৰা এপিয়াৰ হ'ব এইটো তলৰ পৰা ওপৰলৈ আহিব যেনেকুৱা ধৰণৰ ট্ৰেঞ্জিশ্যন লাগে আমি তেনেকুৱা ধৰণৰ আমি দিব পাৰিম এইটো আকৌ এনেকুৱা ধৰণৰ আহিলে এইটো হ'ল এনেকুৱা আহিলে আৰু বিভিন্ন ধৰণৰ এই বুটনত ক্লিক কৰি বিভিন্ন ধৰণৰ আৰু ট্ৰেঞ্জিশ্যন এফেক্ট পাম এইটো হ'ল শ্লাইডটো কেনেকৈ আহিলে তেনেকৈ আহিলে এইটো তলৰ পৰা ওপৰলৈ গুচি গ'ল কৰ্ণাৰটোৰ পৰা কৰ্ণাৰ এইটো একে এইটো এটা ৰাউণ্ড মাৰি পেলাই আহিব এনেকুৱা ধৰণৰ গতিকে এইটো মই প্ৰথমতে এইটো লেফ্টৰ পৰা ৰাইটলৈকে যোৱাটোকে দেখুৱাইছোঁ তাৰপিছত এইটো ফাৰ্ষ্ট শ্লাইড চৰি এইখন তিনি নম্বৰ শ্লাইডত হ'ল এই শ্লাইডখন যিখন শ্লাইড এক্টিভ হৈ থাকিব যিখন শ্লাইড ছিলেক্ট হৈ থাকিব সেই শ্লাইডখনত এই এফেক্টটো গুচি যাব মই এতিয়া ফাৰ্ষ্ট শ্লাইডখনত দিম ফাৰ্ষ্ট শ্লাইডখনত লেফ্টৰ পৰাই দিওঁ ছেকেণ্ড শ্লাইডখনত মই অকণমান বেলেগ এটা এফেক্ট দিওঁ এইটো ক্লকৱাইজ ৰটেশ্যন হ'ব সেনেকৈ এতিয়া কথা হ'ল ফাৰ্ষ্ট শ্লাইডখনত স্পীডটো কিমান আছে ফাষ্ট স্পীড হ'লে আমি ইমান এটা ধৰিব নোৱাৰোঁ অকণমান মিডিয়াম কৰি দিওঁ স্পীডটো এনেকৈ আহিব ছেকেণ্ডত আমি এইটো ট্ৰেডিশ্যনেল স্পীড আৰু ট্ৰেডিশ্যনেল চাউণ্ড প্ৰত্যেকটো ট্ৰেডিশ্যন প্ৰত্যেকখন শ্লাইড এপিয়াৰ হওঁতে আমি এটা নিৰ্দিষ্ট চাউণ্ডো আমি ইয়াতে ফিক্স কৰিব পাৰোঁ বিভিন্ন ধৰণৰ শ্লাইড আৰু কোনোবাই যেনেকৈ হুলস্থুল নিবিচাৰে তেতিয়াহ'লে চাইন চাউণ্ড নিদিলেও অসুবিধা নাই বা দিব বিচাৰিলেও দিব পাৰে এইটো ফাৰ্ষ্টত আমি কি কৰোঁ মিডিয়াম কৰি দিওঁ বা ছেকেণ্ড শ্লাইড ফাৰ্ষ্ট শ্লাইডটোত মিডিয়াম কৰা আছে চাউণ্ড দিয়া হোৱা নাই চাউণ্ড এটা এৰ' চাউণ্ড দি দিওঁ ঠিক আছে থাৰ্ড শ্লাইডখনত আমি চাউণ্ড দিয়া হোৱা নাছিলে এইটো হ'ল এপ্লাউজ মিডিয়াম এপ্লাউজ ঠিক আছে তাৰপিছত প্ৰত্যেকখন শ্লাইড এপিয়াৰ হ'ব অন মাউচ ক্লিক অট'মেটিকেলি আফটাৰ টাইম এটা ফিক্স কৰি দিব পাৰোঁ আমি ইয়াত ক্লিক কৰি দিলে টাইম এটা যদি ফিক্স কৰোঁ সেই পাৰ্টিকুলাৰ সময়খিনিৰ কাৰণে শ্লাইডখন শ্ব' কৰিব ঠিক আছে আমাৰ এতিয়ালৈ শ্লাইড শ্ব' আমি অট'মেটিকেলি এইটো ক্লিক কৰি দিওঁ শ্লাইড ডিজাইন আমি কৰি দিলোঁ শ্লাইড ট্ৰেঞ্জিশ্যন কৰি দিলোঁ তাৰপিছত আমি শ্লাইড এনিমেশ্যন বাকী আছে ট্ৰেঞ্জিশ্যন কৰাৰ পিছত কেনেকুৱা হৈছে আমি এবাৰ প্লে কৰি চাওঁ ফাৰ্ষ্ট শ্লাইডখন ওলাই গ'ল নেক্সট ক্লিক কৰি দিলে নেক্সটখন ওলাব নেক্সট ক্লিক কৰি দিলে এখন
থাৰ্ডখন ওলাব। তিনিখন শ্লাইড বনালোঁ, তাৰপিছত আমি কৰিম কি যে এই আখৰবিলাক কেনেদৰে এপিয়াৰ হ'ব, যে শ্লাইড কেনেদৰে এপিয়াৰ হ'ব সেইটো আমি কৰি দিলোঁ। যে লিখা থকা যিবিলাক আছে বা অবজেক্ট পিকচাৰবিলাক কেনেদৰে এপিয়াৰ হ'ব সেইটোক আমি এনিমেট কৰি পেলাই দেখুৱাম। এনিমেট কৰিবৰ কাৰণে এনিমেচন বুটনটোত যাব লাগিব। এনিমেচন বুটনত গৈ এই যিটো আছে কাষ্টম এনিমেচন, কাষ্টম এনিমেচন এইটো কাষ্টম এনিমেচনত মই ক্লিক কৰিলে কাষ্টম এনিমেচন মই আহি যাব। ইয়াতে কাষ্টম এনিমেচন আহি গ'ল, কাষ্টম এনিমেচন ডায়লগ বক্স উইণ্ডোজ এখন অ'পেন হৈ গ'ল। ইয়াতে মই এতিয়া কি এনিমেচন কৰিম, প্ৰত্যেকটো অবজেক্ট মই ছিলেক্ট কৰিব লাগিব। ছিলেক্ট কৰিলে ইয়াতে হাইলাইট হ'ব এড এনিমেচন, এই মেমৰিটোত টেক্সট বক্স, মেমৰি টেক্সট বক্সটো ছিলেক্ট কৰাৰ লগে লগে ইয়াতে এড এফেক্টটো হাইলাইট হৈছে। এনেই যদি ছিলেক্ট কৰা নহয় এইটো হাইলাইট হৈ নাথাকে, এইটো ছিলেক্ট কৰিলে এইটো হাইলাইট হ'ব। গতিকে প্ৰথম মেমৰি ৱৰ্ডটোত মই এটা এফেক্ট দিব বিচাৰিছোঁ, এণ্ট্ৰেন্স এড এফেক্ট। এণ্ট্ৰেন্সত গৈ আমি কেনেদৰে এপিয়াৰ হ'ব সেই ফ্লাই ইন ফোল্ড মেগনিফাই, মেগনিফাইটো দিলে কেনেদৰে হ'ল এইটো এনেকৈ ডাঙৰ হৈ এনেকৈ এপিয়াৰ হ'ব, ঠিক আছে। তাৰপিছত নেক্সটটো মই যিকোনো এটা এফেক্ট দিওঁ, এণ্ট্ৰেন্স কেনেদৰে এপিয়াৰ হ'ব হুইপ, বা ইয়াতে মোৰ ইফেক্ট, ইয়াতে ক্লিক কৰি আমি বিভিন্ন ধৰণৰ ক্ৰল ইন এনেকুৱা ধৰণৰ তলৰ পৰা ওপৰলৈ আহিব, অ'কে কৰি দিলোঁ এইটো এইটো তেতিয়া এইটো কেনেকৈ প্লে, এইখন পাৰ্টিকুলাৰ শ্লাইডখন প্লে কৰি চাওঁ। এতিয়া আমি এইখন এনেকৈ আহিলে আৰু আখৰখিনি তলৰ পৰা ওপৰলৈ আহিলে, এইটো হ'ল ফাৰ্ষ্ট শ্লাইডৰ এনিমেচন। প্ৰথম ফাৰ্ষ্ট টেক্সট আৰু ছেকেণ্ড টেক্সট দুয়োটাই কৰি দিলোঁ, কিন্তু প্ৰথম টেক্সটো আমি কি কৰি লিখা আছে ইয়াতে অন ক্লিক, ক্লিক কৰিলেহে আহিব, ক্লিক নকৰিলে নাহে। যাৰ যেতিয়া যেনেকৈ প্ৰয়োজন হয় তেনেকৈ আমি ক্লিক, কাৰোবাৰ যদি ক্লিক কৰিলে আহিব লগা হয়, আহিব লগা আছে তেনেকৈ ক্লিক কৰিব, মই নিবিচাৰোঁ, ক্লিক কৰিলে অট'মেটিকলি হওক এখন শ্লাইড ক্লিক কৰাৰ লগে লগে শ্লাইডখনৰ লগে লগে সকলোবিলাক লিখা টেক্সট বা পিকচাৰবিলাক অট'মেটিকেলি এপিয়াৰ হওক। সেইকাৰণে ইয়াতে মই আফটাৰ প্ৰিভিয়াছ কৰিম, উইথ প্ৰিভিয়াছ অৰ আফটাৰ প্ৰিভিয়াছ, শ্লাইডখন এপিয়াৰ হোৱাৰ পিছত আহিব। উইথ প্ৰিভিয়াছ মানে শ্লাইডখনৰ লগে লগে এপিয়াৰ হ'ব। তাৰপিছত আহিলে স্পীডটো মিডিয়াম দি আছে, মই মিডিয়ামে দিওঁ, ঠিক আছে, এনেকৈ মিডিয়াম স্পীডত আহিব। খুব ফাষ্ট আহিলে আমি এনিমেচনটো গমেই পোৱা নাযায় আৰু বহুত শ্ল' আহিলে বহুত সময় লাগে, গতিকে আমি মিডিয়াম দিওঁ। নেক্সট যিটো টেক্সট বক্স, এই নেক্সট টেক্সট বক্সটো কেনেদৰে এপিয়াৰ হ'ব, আমি এইটো উইথ প্ৰিভিয়াছ নিদিওঁ বা উইথ প্ৰিভিয়াছে দিওঁ বা আফটাৰ প্ৰিভিয়াছ, ঠিক আছে। আফটাৰ প্ৰিভিয়াছ ফ্ৰম বুটাম কোনটো ছাইডৰ পৰা এপিয়াৰ হ'ব, আমি কোনটো ফালৰ পৰা এপিয়াৰ হ'ব, ফ্ৰম বুটন, ফ্ৰম বুটমেই থাকক। লেফ্ট ছাইডৰ পৰাও আমি কৰিব পাৰোঁ, লেফ্ট ছাইডৰ পৰা ফ্ৰম লেফ্ট দিলে লেফ্ট ছাইডৰ পৰা তেনেকৈ এপিয়াৰ হ'ব, ৰাইট ফ্ৰম ৰাইট দিলে ৰাইট ছাইডৰ পৰা হ'ব। গতিকে মই ফ্ৰম বুটম ৰাখোঁ, তলৰ পৰা এপিয়াৰ হওক, আৰু ভেৰি শ্ল' হৈছে, ইমান লাহে লাহে আহি থাকিলে মানুহৰ বিৰক্তি পায়, গতিকে অকণমান মিডিয়াম কৰি দিওঁ যাতে স্পীডত আহে। বেছি স্পীড দিলেও দেখিবলৈ গমেই পোৱা নাযায় এনিমেচনটো ইমান স্পীডত আহি যাব, ঠিক আছে। যাৰ যেতিয়া যেনেকৈ প্ৰয়োজন হয় তেনেকৈ ব্যৱহাৰ কৰিব পাৰিব ইয়াৰে কণ্ট্ৰলবিলাক। ইয়াতে ফাৰ্ষ্ট শ্লাইডখনৰ মোৰ এনিমেচন প্ৰায় শেষ হৈ গ'ল, গতিকে ছেকেণ্ড শ্লাইডখনত মই এনিমেচন কৰোঁ। ছেকেণ্ড শ্লাইডখনত টাইটেলটো এড কৰোঁ আমি, এণ্ট্ৰেন্স ক্ৰল ইন এনেকৈ তলৰ পৰা ওপৰলৈ আহিলে এইটো কি আহিব, স্পীডত অহাকৈ এইটো এইটো আফটাৰ প্ৰিভিয়াছ ফ্ৰম বটম নহয়, ফ্ৰম মই টপ কৰি দিওঁ, ওপৰৰ পৰা আহিব আৰু ভেৰি শ্ল' নহয় মিডিয়ামত আহিব। আৰু এইটো বুটন, এইটো নেক্সট যিটো অকণমান চাইজটো ডাঙৰ কৰি দিওঁ, হোম বুটনত গৈ পেলাই চাইজটো মই অকণমান ডাঙৰ কৰি দিছোঁ, ঠিক আছে। তাৰপিছত এইটো ক্লিক কৰি মই এড এফেক্ট কৰি এণ্ট্ৰেন্সত কিন্তু বক্স, বক্সটো হিচাপত তেনেকৈ আহিব। গতিকে অন ক্লিক নকৰি মই উইথ প্ৰিভিয়াছ, উইথ প্ৰিভিয়াছ কৰোঁ, এইটো ভেৰি ফাষ্ট নিদিওঁ, মিডিয়াম, ইন আউট দুটা আছে, ইন হ'লে কেনেকুৱা হয় এফেক্টটো দেখিলে, আউট হ'ব এফেক্টটো চাই লওক তেনেকুৱাকৈ এপিয়াৰ হ'ব, ঠিক আছে। এইটো হ'ল ছেকেণ্ডটো হৈ গ'ল, এই অবজেক্ট যিটো নেকি পিকচাৰ কেনেকৈ এপিয়াৰ হ'ব তাক দিওঁ, তাক মোশ্যন পাঠ কৰি দিওঁ, মোশ্যন চৰি এণ্ট্ৰেন্স, এণ্ট্ৰেন্স মোৰ এফেক্টত গুচি যাওঁ। তাৰ পৰা গৈ আমি বিভিন্ন ধৰণৰ স্পাইৰেল ইন কৰি দিওঁ, সেই এনেকুৱাকৈ স্পাইৰেল ইন হ'ব। স্পীডটো মই মিডিয়াম কৰি দিছোঁ, ইয়াতে অন ক্লিকটো আফটাৰ প্ৰিভিয়াছ কৰি দিছোঁ, মানে আখৰখিনি অহাৰ পিছত লাষ্টত আহিব পিকচাৰটো। গতিকে এইখন শ্লাইড মই এবাৰ প্লে কৰি দিছোঁ, তেনেকৈ শ্লাইডখন এপিয়াৰ হৈছে, গতিকে অকণমান এট্ৰেক্টিভ হৈছে আগতকৈ। গতিকে আমি নেক্সট শ্লাইডখনৰ পৰা আকৌ এনিমেচন কৰি দিওঁ,
নন ভলাটাইল মেমরি এড ইফেক্ট এন্ট্রেন্স স্পাইরালিন দেন এড ইফেক্ট এন্ট্রেন্স এটো ইরেজিন ইরেজিন এনেকুৱাকৈ হ'ব এটো এড ইফেক্ট এন্ট্রেন্স ফোল্ড ফোল্ডটো বহুত হেৰি ফাষ্ট আছে মিডিয়াম কৰি দিওঁ এনেকুৱাকৈ আহিব শ্লো কৰিলে কেনেকৈ আহে চাওঁ এনেকৈ আহিলে তাৰপিছত মাউচ ক্লিক নকৰি মানে আফটাৰ প্ৰিভিয়াছ কৰোঁ এইটো মাউচ ক্লিক নকৰি আফটাৰ প্ৰিভিয়াছ কৰোঁ আৰু ফাষ্ট নকৰি মিডিয়াম কৰি দিওঁ এইটো আফটাৰ প্ৰিভিয়াছ দেন ফাষ্ট নকৰি মই মিডিয়াম কৰি দিলোঁ গতিকে আল্টিমেটলি তিনিখন শ্লাইডৰে তিনিখন শ্লাইডৰ প্ৰায় এনিমেশ্যন ট্ৰেঞ্জিশ্যনেল ইফেক্ট আৰু ডিজাইন লেআউট এভৰিথিং ক্লিয়াৰ হ'ল এতিয়া মই শ্ব' কৰি চাওঁ ফ্ৰম বিগিনিং শ্ব' কৰিলোঁ প্ৰথম শ্লাইডখন এপিয়াৰ হৈ গ'ল ইয়াখিনি মই লেকচাৰ দিয়াৰ পিছত এইখন শ্ব' কৰাৰ পিছত লেকচাৰ দিয়াৰ পিছত মই ক্লিক কৰিলে নেক্সট শ্লাইডখন আহিব নেক্সট শ্লাইডখন অট'মেটিকেলি নাহে মই ক্লিক কৰাৰ পিছতে আহিব এইখন এপিয়াৰ হ'ল নেক্সট ক্লিক কৰি দিলোঁ নেক্সট থাৰ্ডখন আহিলে ক্লিক কৰি দিলোঁ গতিকে আশা কৰোঁ আপোনালোকে বুজিলে কেনেদৰে অতি কম সময়ৰ ভিতৰত পাৱাৰ পইণ্ট প্ৰেজেণ্টেশ্যনৰ থ্ৰুদি এটা ধুনীয়া প্ৰেজেণ্টেশ্যন বনাব পাৰি ইয়াৰ পিছত পুনৰ আমি যদি আৰু বিশেষভাৱে আৰু বেছি জানিব বিচাৰে পাৱাৰ পইণ্টত আৰু কিছুমান স্কোপ আছে আমি আৰু ভালকৈ বনাব পাৰোঁ ইয়াৰ উপৰি বিভিন্ন ধৰণৰ ড্ৰয়িং চৰিং আছে ইয়াতে ইনচাৰ্টত বুটন কৰি বিভিন্ন ধৰণৰ মুভি এড কৰিব পাৰোঁ কিবা যদি আমি ভিডিঅ' ক্লিপ দেখুৱাব বিচাৰোঁ তাক আমি ভিডিঅ' ক্লিপ এড কৰিব পাৰোঁ এইটো বুটন আছে এই বুটনটোৰ থ্ৰুদি ভিডিঅ' ক্লিপ আমি ইয়াত এড কৰিব পাৰোঁ এইটো চাউণ্ড কিবা গান চান ইনক্লুড কৰিব পাৰোঁ নাইবা ইয়াতে শ্লাইড নাম্বাৰ ইয়াত শ্লাইড নাম্বাৰ ফিক্স কৰিব পাৰোঁ এইটো বুটনত চিম্বলছ বিভিন্ন ধৰণৰ আছে আৰু শ্বেপছ বিভিন্ন ধৰণৰ শ্বেপছ লাগে ইয়াতে শ্বেপছ পাম কি কি শ্বেপছ লাগে আমি চাই লওঁ ইয়াতে ক্লিক কৰি বিভিন্ন ধৰণৰ শ্বেপছ বক্স এটা লগা হ'ল তাৰপৰা চাৰ্কুল এটা লগা হ'ল ইয়াতে ক্লিক কৰি মই এটা এইখিনি চাৰ্কুল এটা ড্ৰ কৰি দিব পাৰোঁ আৰু এখন শ্লাইড লৈ লৈছোঁ মই কণ্ট্ৰল এম প্লাছ কৰি পেলাই আচ্ছা নিউ শ্লাইড ঠিক আছে ইয়াতে মই এইকেইটা কাটি দিছোঁ মই জাষ্ট দেখুৱাই দিছোঁ কেইটামান বস্তু ইয়াতে ইনচাৰ্টত গৈ আমি বিভিন্ন ধৰণৰ ইয়াত চাৰ্ট ড্ৰ কৰিব পাৰোঁ শ্বেপ ড্ৰ কৰিব পাৰোঁ স্মাৰ্ট আৰ্ট ইয়াতে বিভিন্ন ধৰণৰ আৰ্ট আছে এইবোৰ আমি দৰকাৰ হ'লে ফটো এলবাম বনাব পাৰোঁ আমি নিউ ফটো এলবাম ইয়াত বনাই দিব পাৰোঁ ফটো এলবাম এখন বনাবৰ কাৰণে আমি বিভিন্ন ধৰণৰ ফটো কালেকশ্যন কৰি প্ৰথমতে ৰাখিব লাগিব তাৰপিছত ফটো এলবামখন ধুনীয়াকৈ বনাব পাৰি টেক্সট বক্স ইয়াতে টেক্সট বক্স লাগে ধুনীয়াকৈ টেক্সট বক্স পাৰি তাৰপিছত ৱৰ্ড আৰ্ট বা স্পেচিয়েল ধুনীয়াকৈ ৱৰ্ড আৰ্ট লিখিবৰ কাৰণে আমি ইয়াতে ৱৰ্ড আৰ্ট লিখিব পাৰোঁ টেক্সট ফিল আৰু বিভিন্ন ধৰণৰ অপশ্যন আছে এইবোৰ প্ৰেক্টিচ কৰিব লাগিব প্ৰেক্টিচ কৰিলে আহিব ইয়াতে ইনচাৰ্ট বুলি কোৱাৰ লগে লগে অবজেক্ট কিবা অবজেক্ট যদি আছে ইয়াতে অবজেক্ট আমি ইনচাৰ্ট কৰিব পাৰোঁ ঠিক আছে আজিলৈ ইমানখিনিয়ে গতিকে আজি সামৰিলোঁ ভিডিঅ'টো বহুত দীঘল হৈ যাব ওকে